আর গেছে এনেকে নহয় যে এনে ফাস্টত বড় হাউসটো থলে তাৰমানে নিয়ম আছে মানে রিচেস কালচারাল হেল্ল' ৱেলকাম বেক টু দ্য চেনেল। তো আজি লাষ্ট মোমেণ্টত আহি পালোঁ আমি জি টুৱেণ্টি। তো আজি লাষ্ট প্ৰগ্ৰাম আছিল, তো আমাৰ মানুহ আছে ন, তেওঁলোকক ল'বলৈ আহিছোঁ মানে। এতিয়া আমি যাম আইলেণ্ডত, বৰ্তমান এতিয়া আমি ওপৰলৈ উঠি যাম। ক'বলৈ গ'লে মই প্ৰথমবাৰ উঠিছোঁ জাহাজত, ইমান ডাঙৰ জাহাজত উঠিছোঁ জাহাজত, কিন্তু ইমান ডাঙৰ জাহাজত নহয়। এতিয়া মানে জাহাজৰ ড্ৰাইভাৰে কৈছে কি বোলে নাযায় তাৰলৈকে, তো বেলেগত যাব বোলে। তো কি হয় আপোনালোকে চাই থাকক, যিখনত আমি উঠিছোঁ সেইখন নাযায় বোলে। তো সেইখন যাব নেকি সুধিবলৈ গৈছে দাদাহঁত। গাইজ পাপন দা আহি আছে বোলে, তো মানে ভাল নাছে, ভাল পাপন দাক চাবলৈ পাম। পাপন দা আহি আছে, বহিগা নেকি? ঠিকা ঠিকা পাপন দা, ফটো এটা লওক, চেলফি। পাপন দা ফাইনেল গাছ এখন যাব, কেনেকুৱা লাগি যায় মানে কথাটো হ'ল, প্ৰথম অলপ চমুকৈ কৈ দিওঁ, আমি যেতিয়া গেটত সোমাইছোঁ আমাক পুলিচকেইটাই সোমাব দিয়া নাই। তাৰপিছত আমাৰ যিটো আমাৰ অনুমতি পত্ৰ দেখাৰ পিছত সোমাব দিছে, তাৰপিছত এইখন ফেৰি আহে সেইখন নহয়, এইখন ফেৰি আহে এইখন নহয়। কথাটো এনেকৈ হৈছে মানে গাইজ, আজি শেষৰ দিন, তেওঁ মানে আমি জাগা অনুভৱ কৰিবলৈ গোৱাটো বহুত ধুনীয়া জাগাখিনি। Look at the night view, beautiful island. অনুভৱীয় তোমাৰ সেই হৰঞ্জনা কি সন্ধিয়াৰ হেমেকাই মন উজাগৰি নিশা তোমাৰ দেখাই দিছো আৰু দেই আপোনালোকক চাই পেলাই। বেগ চেগ লোৱা হৈছে না তলতে আছে নেকি? বৰ্তমান নামি গৈ আছো গাইজ। হে ব্ৰ, বিশখন দেশৰ ফ্লেগ চাওক। চিমিনৰ লগত নেকি নে বালিৰ লগত? বালিৰ লগত বনাইছে চাকিটো। মানে লাই দিলে ভাঙি যায়, অলপ চুই চাং দেই গাইছ, বালি চাক। ও মাই গড, চৰ হেভিং দ্য অসম আসাম জি টুৱেণ্টি। তো কিমান ধুনীয়াকৈ সজাই ৰাখিছে চাক, ন বাৰ টিৱা ট্ৰেডিশ্যনেল হাউচ। তো গাছ আজি মই ইয়াতে থাকিম, তো ৰাতিপুৱা লগ পাম দে গাছ। বাই বাই টাটা। তো গাছ মোৰ হাত ধুই লওঁ দেই, একদম শুই উঠিছোঁ। গুড মৰ্নিং গাইজ, চে হাই চে হাই, গুড মৰ্নিং। তো গাইজ গুড মৰ্নিং ফ্ৰম ব্ৰহ্মপুত্ৰ আইলেণ্ড, যোৱাৰাতি ইয়াতে শুই দিলোঁ আৰু এতিয়া মৰ্নিং ভিউটো আপোনালোকে চাওক, দিছ ইজ দ্য মৰ্নিং ভিউ। গাইজ দহটা ট্ৰেডিশ্যনেল হাউচ আছে আপোনালোকক প্ৰথম দেখাইছোঁ, বড়ো ট্ৰেডিশ্যনেল হাউচ। তাৰ মাজতে আমাৰ ছেকেণ্ড পজিশ্যনত আছে তিৱা, নবাৰ তিৱা ট্ৰেডিশ্যনেল হাউচ। আৰু গাইজ এনেকৈ নহয় যে এনে ফাৰ্ষ্টত বড়ো হাউচটো থলে তাৰমানে নিয়ম আছে মানে ৰিচেচ কালচাৰেল, মানে নিয়ম নীতি বহুত, সেইবাবে মানে বড়ো ট্ৰেডিশ্যনেল হাউচটো প্ৰথম দিছে, তাৰপিছতে ফাৰ্ষ্টত দিছে আৰু আমাৰ হৈছে ছেকেণ্ডত। আমাৰো বহুত আছে, তেওঁ মানে আমি দেখাব পৰা নাই সেইবাবে মানে নাযায়। এইটো স্কেন কৰিব পাৰে ন? আপোনালোকে যদি গাইজ কিবা এটা জানিব বিচাৰিছে কাৰ্বি ট্ৰেডিশ্যনেল বা কাৰ্বিৰ বিষয়ে, তো আপোনালোকে ইয়াত স্কেনিং কৰি পেলাই আপোনালোকে চাব পাৰিব। তো আপোনালোকে ক'ৰ পৰা আহিছে? আমি কাৰ্বি আংলঙৰ পৰা। কাৰ্বি আংলং কোনখিনি ঠাইৰ পৰা? আমি ৱেষ্টৰ। ৱেষ্টৰ, ৱেষ্ট কাৰ্বি আংলং কোনখিনি ঠাই? বাইথালাংছো। অঁ ঠিক আছে, নমস্কাৰ ছাৰ। অঁ অঁ দে, ভালনে? এতিয়া যাবলৈ হ'ল দে, দে বাই বাই দে। অঁ অঁ দে দে। সেইটো হৈছে আমাৰ ট্ৰেডিশ্যনেল হাউচ, সেইটো লাংৰা বুলি কোৱা যায়, জেৰা লাংখন।
কোনে প্ৰপোজ কৰিলে তোক ৰাতিপুৱা ৰাতিপুৱা ডিমাছা ছোৱালী মই পাহৰি আছো আজি ৰোজ ডে বোলে অ' মাই গড কাপালৰ কাৰণে বহুত ভাল দিন দেই থেংক ইউ থেংক ইউ থেংক ইউ ৰোজ দেগা ইয়ে দেগা না দেখিয়ে ৰোজ ডে জি টুৱেণ্টি ফ্লেক্স হওক এনেকে এটা পৰিৱেশত আছো এফালে টিয় বয় আছে ঐ টিয় বয় কেনেকুৱা লাগিছে ইয়াত আহি মজা লাগিছে আমি টাইমিঙত আহি নাপালো তেওঁ মানে ভাল লাগিছে ন চাৰিওফালে ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ যোৱাকালি আমি যোনটো জাহাজত আহিছিলো এই জাহাজত উঠিব কাৰণে বহুত লাগেৰে ভাই প্ৰাইভেট জাহাজত ফ্ৰীকে আহিব পালো শ্বাহৰুখ খান পচা তো গাইছ ফাইনেলি আমি ইয়াৰ পৰা ওলাই দিম আপোনালোকক ৰাতি দেখুৱাইছিলোঁ নহয় গাইছ অসম আসাম জি টুৱেণ্টি তো সেইটো চাওক দিনত এনেকৈ দেখা পায় ৰাতি বেছি ভাল লাগে কিন্তু ন মিডামি ফিলিং আহে এইবিলাক জেগাত আহিলে ইণ্টাৰেষ্টিং বস্তু কবলগীয়া কথাই নাই চাওক পানী পদুম ফুল ৰোজ অনুমতি হলে তোমাৰ উঠি যাব মোৰ মনৰ পৰা শৰতৰ প্ৰতি দুৰ্গন্ধিয়া তোমাৰেই নাচোন কেছটো হল কি মানে ছোৱালীক জোকাইছিল বোলে তই ষ্টুডেণ্ট হবা ন ৰেডিশ্যনৰ ফালৰ পৰা ইহঁতে মাথা হৈছে তেন্তে কাম কৰি আছিল ইহঁতে কিবা কোন গ্রুপ মে থাকে হাস হাস কে হাম দোনো কো মে বড় হু মে সমাজ মে কি ব্যঙ্গাত্মক তরিকে সে ইন লোগো কা মজা উড়া যা রহা খারাপ ওয়াট সে বোলা উন লোগ কে পাস হে বুজি নাপায় বুলি ভাবিছে সেইটো কাৰণে যা তা জোগাব নালাগে তোক আজি ইয়াতে সময় যদি ভিডিঅ' চাই ভাল লাগিছে লাইক চাবস্ক্ৰাইব কৰিব লগ পাম নতুন এটা ফ্ৰেছ ভিডিঅ' থেংক ইউ ফৰ ৱাচিং বাই বাই গাইছ